নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে দীপিকা কিচেনৰ আন এটি ভিডিঅ'লৈকে আদৰণি জনালো। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, মোৰো ভালেই। আজি আপোনালোকৰ বাবে ইলিশ মাছৰ এটি বৰ সুন্দৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আহকচোন ইলিশ মাছৰ ৰেচিপি বনোৱা আৰম্ভ কৰোঁ। প্ৰথমতে কেৰাহী এটা গৰম হ'বলৈ দি তাত শুকান জলকীয়া, কেঁচা জলকীয়া দুটা আৰু জিৰা ডাঙৰ চামুচেৰে এচামুচ দি ভালকৈ ভাজি ল'ব লাগিব। তাৰপিছত মিক্সিং জাৰত দি দিব আৰু অলপ পানী দি ভালকৈ এটা পেষ্ট বনাই ল'ব। আনফালে ইলিশ মাছ 2 পিচ নিমখ আৰু হালধি দি ভালকৈ সানি ল'ব লাগিব আৰু তাৰপিছত 10 মিনিটৰ কাৰণে মেৰিনেট কৰি ৰাখিব। 10 মিনিট পিছত বনাই লোৱা মছলাখিনি দি দিব আৰু দি দিয়াৰ পিছত পুনৰ 5 মিনিটমান ঢাকি ৰাখিব লাগিব। তাৰপিছত কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া মাছ 2 পিচ দি দিব লাগিব। মাছ 2 পিচ বেছি ভাজিব নালাগে, অলপমান ভাজি ল'ব। তাৰপিছত বনাই লোৱা মছলাৰ মিশ্ৰণখিনি দি দিব আৰু একেলগতে অলপমান পানী যোগ কৰি দিব। পানীখিনি দিয়াৰ পিছত ঢাকনি লগাই 5 মিনিট উতলাব লাগিব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখিব। 5 মিনিট পিছত মাছ 2 পিচ ওলটাই দিব আৰু গেছৰ জুইটো কমত ৰাখি পুনৰ ঢাকনিখন লগাই 5 মিনিটৰ কাৰণে মাছ 2 পিচ উতলাব লাগিব। 5 মিনিট পিছত পুনৰ মাছ 2 পিচ অলপ ওলটাই দিব আৰু গেছৰ জুই নুমুৱাই দিব। এয়া ইলিশ মাছৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেতিয়াহে মোৰ আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।